হেল্ল, আজি মই বানানা ফেচ মাস্ক বনাবৰ কাৰণে ৰেডি কৰিছোঁ। আজি দেখুৱাম মই কেনেকৈ বানানা ফেচ মাস্ক বনাওঁ। যোনে হেল্ডি স্কিন বিচাৰে, গ্লোয়িং স্কিন বিচাৰে আৰু যিসকলৰ ডাৰ্ক স্পট থাকে সেইবোৰ আঁতৰাব বিচাৰে, তেনেহ'লে এইটো বানানা ফেচ মাস্ক ট্ৰাই কৰিব পাৰে। এইটো বনাবৰ কাৰণে মই প্ৰথমতে দুটা কল লৈ লৈছোঁ আৰু এই কলৰ লগত মই এতিয়া অলপমান মৌৰস আৰু গোলাপজল এড কৰিম। এতিয়া ইয়াত মই অকণমান মৌৰস এড কৰিম। মই ডাবৰৰ মৌৰস লৈছোঁ আৰু ইয়াত ডাবৰৰে হয় গোলাবাৰী। এতিয়া মই গোলাপজল ইয়াত দুটোপাল তিনিটোপালমান মিক্স কৰিছোঁ। এতিয়া এইখিনি মই ভালদৰে সানি ল'ম। সানি ল'বৰ কাৰণে মই এনেকুৱা কাটা চামুচ ইউজ কৰিছোঁ। এতিয়া যিহেতু দুৰ্গা পূজাৰ সময় হয়, পূজা আহি আছে, দুৰ্গা পূজাৰ পিছত দেৱালীও আহি আছে, এই পূজাৰ বতৰত নিজৰ স্কিনটো গ্ল' আনিবৰ কাৰণে চবেতোতো পাৰ্লাৰ যাবই, ফেচিয়েল কৰিব, কিন্তু ঘৰতে যাৰ সময় নাথাকে তেওঁলোকে ঘৰতে বহি পিনি মুখৰ গ্ল' আনিব পাৰিব। কল থাকিলে হ'ল, ঘৰত কল প্ৰায়ভাগৰ থাকেই। মৌৰস গোলাপজল সানি পিনি এনেকৈ মিক্স কৰি পিনি আপোনালোকে মুখত লগাব পাৰে। মুখত লগাই পিনি 15 বা 20 মিনিটমান ৰাখি পিনি যেতিয়া অলপ অলপ শুকাব তেতিয়া মুখখন নৰ্মেল ৱাটাৰে ধুই ল'ব। এতিয়া এইখিনি মই এপ্লাই কৰি লওঁ।